শৰণং গচ্ছামি। নিজাৰ এন্ধাৰ অৰণ্যখনত সিদিনা মায়াৰ গহন গৰ্ভ ফালি এটা জোন ফুটিল। ভাস্বত জোনটোৱে ৰাতিৰ অৰণ্যখনৰ উচ্চতম গছজোপাৰ মৰা ঠেঙুলি এটাত বহি ল'লে। শুই থকা চৰাইবোৰ সাৰ পালে, বুকু ফালি গান গালে। নিজৰাৰ পানীত জোনাক সৰি সৰি বৈ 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 গৈ সাগৰত পৰিল। বাহিৰত পূৰ্ণিমাৰ পুষ্পক জোনাক, কলিজাৰ আন্ধাৰবোৰ, হে অৰণ্য হে সমুদ্ৰ জনাওনে তোমাক? জোনৰ ইটোফালে সৌম্য শাক্যমণি, জোনৰ আনফালে তথাগতৰ চকুপানী। কপিলাবস্তুৰ ৰাজন্য কবচ কিৰীটি, স্বৰ্ণময়ী অট্টালিকাৰ বাখৰুৱা মুকুতামণি। অন্তেশপুৰত টোপনিতে এঙামুৰি কাঢ়িছে কেঁচুৱা ৰাহুলে। অকমানি কলিজাই উশাহ লৈছে। কি সপোন দেখিছা সুজাতা? মায়াৰ জৰিৰে বেলিক বান্ধিবা। ষষ্ঠ সুৰৰ সৰগী ঐৰাৱতে মায়াৰ গৰ্ভত থিতাপি লৈছিল। আন্ধাৰৰ জৰায়ু ফালি উদিত হোৱা তেওঁ তোমাৰ নহয়, পৃথিৱীৰ। জোনাক আছিল সিদিনা, তেওঁ পূৰ্ণিমাৰ পূৰ্ণোদয়া জোন। ৰাণীৰ আভৰণ এৰা সুজাতা, ভিক্ষাপাত্ৰ হাতত লোৱা। শিশু ৰাহুলৰ কাণত মন্ত্ৰোচ্চাৰণ কৰা। বুদ্ধং শৰণং গচ্ছামি, ধৰ্মং শৰণং গচ্ছামি, সংঘং শৰণং গচ্ছামি। এন্ধাৰ জোনৰ নিদান বিচাৰি সেয়া আত্মযুদ্ধৰ নিনাদ। চলমান বুদ্ধৰ কাঠৰ খৰম খট খট। ৰাতিৰ অৰণ্যত ৰাতিৰ নিজৰা বয়। যাতনাৰ নিশ্বাসবোৰ, ভুঞ্জনাৰ উশাহবোৰ, শত শত জাতকৰ সাধু। পৰিত্ৰাণ নাই সুজাতা, ইটো জনমৰ পৰা সিটো জনম। এন্ধাৰ সাৱটিয়েই খোজ লোৱা। দূৰ দিশৰ সমুদ্ৰত তিৰবিৰ পোহৰ অম্লান, নীলবৰ্ণী বিষহাৰী স্নান। বোধিবৃক্ষৰ তলত এখন শ্মশানৰ জুই। বোধিবৃক্ষৰ কুণ্ডত মৃতস্বপ্নৰ মাত অস্ফুট। সিদিনাও হেনো পূৰ্ণিমাৰ পূৰ্ণচন্দ্ৰ আছিল। অৰণ্যত মায়াৰ গৰ্ভত সিদিনাও হেনো পূৰ্ণিমাৰ পূৰ্ণচন্দ্ৰই আছিল। কুশীনগৰত আজিও পূৰ্ণিমাৰ পূৰ্ণচন্দ্ৰ। এন্ধাৰ দিশৰ পূৰ্ণচন্দ্ৰ আজি। ভিক্ষাপাত্ৰ লোৱা সুজাতা, ৰাহুলক হাত ধৰা। বুদ্ধৰ কাঠৰ খৰমজুৰি ওলোটামুখে পৰি আছে। খৰমজুৰি পিন্ধা সুজাতা, বাটকুৰি বাই যোৱা। ৰ'দে বতাহে বৰষুণে পৰিত্ৰাণ নাই। নিৰাময়ৰ বাবে গাই থাকা গৈ থাকা, গৈ থাকা গাই থাকা। বুদ্ধং শৰণং গচ্ছামি, ধৰ্মং শৰণং গচ্ছামি।